নমস্কাৰ। কবিতা সম্পৰ্কে ক'বলগীয়া বহু কথাই আছে। আমি ইতিমধ্যে আমাৰ ইউটিউব চেনেল বিবি টকছত কবিতা সম্পৰ্কে যথেষ্টখিনি কথা কৈছিলোঁ, যথেষ্ট ভিডিঅ' আপলোড কৰা হৈছে কবিতা সম্পৰ্কীয়, কেৱল কবিতাই নহয় কবিতা সম্পৰ্কীয়। কিন্তু শেহতীয়াভাৱে মন কৰিলোঁ আমাৰ অসমীয়া ভাষাত কবিতা সম্পৰ্কীয় ইউটিউব চেনেল যথেষ্ট কম। কেৱল কবিতা আবৃত্তিৰ কথা মই কোৱা নাই, কবিতা পাঠ বা কবিতা আবৃত্তিৰ যথেষ্ট চেনেল আমাৰ অসমীয়া ভাষাত আছে নোহোৱা নহয়, কিন্তু কবিতাৰ দেহ বিচাৰ সম্পৰ্কীয় চেনেল তেনেই তাকৰ। সেইকাৰণে ভাবিলোঁ যে কবিতা সম্পৰ্কীয় এটা চেনেল মই আপোনালোকৰ সন্মুখলৈ আগবঢ়াই দিওঁ, য'ত অকল কবিতা সম্পৰ্কীয় বিভিন্ন কথা থাকিব। আমাৰ এই চেনেলটোত কেইবাটাও শিতান আছে, কিন্তু প্ৰত্যেকটো শিতানেই কেৱল কবিতা সম্পৰ্কীয়। আমি বিবি টকছ চেনেলটোত কবিসকলক সাক্ষাৎকাৰো গ্ৰহণ কৰিছিলোঁ, আৰু আমাৰ এই চেনেলটোতো যিটো নতুন চেনেল কে এণ্ড কে অৰ্থাৎ কবি আৰু কবিতা, এই চেনেলটোতো সাক্ষাৎকাৰ থাকিব, কিন্তু অকল কবিৰে নহয়। কবিতা অনুৰাগী যিসকলে পঢ়ে, কবিতাৰ যথেষ্ট ভক্ত কিন্তু নিলিখে, তেনে এচাম ব্যক্তিও আমাৰ সমাজত আছে, তেওঁলোকৰো আমি সাক্ষাৎকাৰ এই চেনেলযোগে প্ৰচাৰ কৰিম, যাতে কবিতাৰ উত্তৰণৰ দিশত অলপ হ'লেও অৰিহণা আগবঢ়াব পৰা যায়। আমি ইয়াত বিভিন্ন ধৰণৰ শিতান ৰাখিছোঁ, আৰু সেই শিতানবোৰে আমাৰ বিশেষকৈ নতুন কবিসকলক যথেষ্ট উপকৃত কৰিব। মই বিস্তৃতভাৱে এই চেনেলযোগে কবিতাৰ বিভিন্ন দিশ সম্পৰ্কে আলোচনা কৰিম, অকল মোৰ নিজস্ব দৃষ্টিভংগীয়ে নহয়, বিভিন্নজনৰ দৃষ্টিভংগী এই চেনেলযোগে আগবঢ়োৱা হ'ব। গতিকে আপোনালোকৰ সহায় সহযোগ একান্তভাৱে বাঞ্ছনীয়। মই আশা ৰাখিছোঁ আমাৰ এই নতুন চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ লাইক কৰিব, যাতে আমাৰ এই চেনেলটোৱে অসমীয়া কবিতাৰ উত্তৰণৰ ক্ষেত্ৰত কিছু হ'লেও অৰিহণা আগবঢ়াব পাৰে। এইখিনিতে মই এটা কথা কওঁ, আমাৰ এই চেনেলটোত অকল কবিতা পাঠ বা কবিতা আবৃত্তিকে গুৰুত্ব নিদিওঁ। ইয়াত আমি গুৰুত্ব দিম কবিতাৰ বিভিন্ন নিৰ্মাণশৈলী, কবিতাৰ ভিতৰৰ কিছু কথা, বিভিন্ন ব্যক্তিৰ কবিতা সম্পৰ্কে ধাৰণা, এনেধৰণৰ বিভিন্ন শিতান আমি আগবঢ়াম।